পোনপ্ৰথমে আপোনাকো মই মহানৱমীৰ শুভকামনা জনাইছোঁ আৰু আপোনাৰ জৰিয়তে আমাৰ ND24 প্ৰতিগৰাকী দৰ্শকক আজি পবিত্ৰ মহানৱমীৰ আন্তৰিক শুভকামনা জনাইছোঁ। এই মুহূৰ্তত মই উপস্থিত আছোঁ ঐতিহাসিক বিল্লেশ্বৰ দেৱালয়ত। আপুনি ইতিমধ্যে উল্লেখ কৰিছে যে এইবাৰ ঐতিহাসিক বিল্লেশ্বৰ দেৱালয়ত 68টাকৈ ম’হ আচলতে দেৱী দুৰ্গাৰ ওচৰত উচৰ্গা কৰা হ'ব আৰু এই 68টাকৈ ম’হ ইতিমধ্যে বিল্লেশ্বৰ দেৱালয়ৰ প্ৰাংগণত এইধৰণে ৰখা হৈছে। মোৰ সতীৰ্থ ভিডিঅ' জাৰ্ণেলিষ্টে সেই দৃশ্য দেখুৱাব। যিহেতু 8:22 আজিৰ যি মহানৱমী বিহিত যি পূজা অৰ্চনা, সেই পূজা অৰ্চনা আৰম্ভ হ'ব আৰু ঠিক 10:11 দেৱী দুৰ্গাৰ ওচৰত এই ম’হসমূহ আচলতে বলিৰ বাবে আগবঢ়োৱা হ'ব। আৰু মই এইখিনিতে ND24 দৰ্শকসকলক এটা কথা উল্লেখ কৰি থওঁ, যদিও 68টাকৈ ম’হ দেৱী দুৰ্গাৰ ওচৰত উচৰ্গা কৰা হ'ব, ইয়াৰ সকলোখিনি ম’হ দেৱী দুৰ্গাৰ ওচৰত বলি দিয়া নহয়। ইয়াৰ প্ৰায় 50টাকৈ ম’হ সেই দেৱী দুৰ্গাৰ ওচৰত বলি দিয়া হ'ব আৰু বাকী যিখিনি ম’হ থাকিব সেই ম’হখিনি মুকলি আকাশৰ তলত সেইসমূহ ম’হ এৰি দিয়া হ'ব। মই গোটেই কথাখিনি পাতিম যিহেতু কিছু সময় পিছতে মহানৱমী বিহিত পূজা অৰ্চনা, সেই পূজা অৰ্চনা আৰম্ভ হ'ব। মোৰ লগত বিল্লেশ্বৰ দেৱালয়ৰ এইবাৰ পূজা উদযাপন কমিটিৰ এগৰাকী বিষয়ববীয়া আছে, অকণমান আপোনাৰ লগত পাতিম কথা। যিহেতু আজি এটা যথেষ্ট গুৰুত্বপূৰ্ণ দিন, আজিৰ দিনটোত হাজাৰ হাজাৰ ভক্ত ইয়াত ভিৰ কৰা পৰিলক্ষিত হয়। 9:22 পূজা আৰম্ভ হ'ব, কিমান ভক্তৰ সমাগম হোৱাৰ আপোনালোকে এইবাৰ আশা কৰিছে, কি ক'ব বিচাৰে? হয়, আজি মহানৱমী, আজি আপোনাৰ যোৱাকালি আমাৰ প্ৰায় 2,00,000 মানুহ সমাগম হৈছে। আজি ম’হ আপোনাৰ আমাৰ 64 ম’হ আছিল, ইয়াৰে কিছুসংখ্যক ম’হ উচৰ্গা হ'ব আৰু কিছুসংখ্যক ম’হ বলি হ'ব আৰু এতিয়ালৈ প্ৰায় আমাৰ ইয়াৰ হাতত 58 ম’হ আহি উপস্থিত হৈছে। বাকীখিনি ম’হ এইটো আহি আছে আমাৰ এতিয়ালৈ আমাৰ স্থান আহি মানে বিল্লেশ্বৰ দেৱালয় প্ৰাংগণ আহি পোৱা নাই। আৰু আজি প্ৰায় 10:11 বিল্লেশ্বৰ দেৱালয় দুৰ্গা পূজা পৰিচালনা সমিতি তথা বেলখৰবাসী ৰাইজৰ সকলো ৰাইজৰ মংগল হোৱাৰ বাবে যিটো ম’হ বলি দিয়া হ'ব সেইটো ম’হ বাদ দি বাকীবিলাক ম’হৰো উচৰ্গা কৰি বা বলি দিয়া হ'ব। আৰু প্ৰথম ম’হটো হ'ব ৰাইজৰ ম’হ বলি হ'ব, তাৰে পিছত ক্ৰমানে ক্ৰমে চিৰিয়েল ৱাইজ ম’হবিলাক বলি হ'ব। ম’হ বলি হোৱাৰ পিছত ভক্তবন ৰাইজৰ কাৰণে তেওঁলোকৰ মানে ব্ৰত ভঙাৰ বাবে আমি প্ৰায় 1,00,000 ভক্তৰ খিচিৰি খোৱাৰ ব্যৱস্থা কৰিছোঁ। যিহেতু অকল ম’হ বলিয়ে দিয়া হ'ব নে আৰু কি কি বলি দিয়া হ'ব সেই কথাখিনি অকণমান দৰ্শক? আজি মহাবলি বুলি ক'লে ম’হ, কিন্তু আজিও আপোনাৰ ছাগলী আছে, হাঁহ আছে, পাৰ আছে, কোমোৰা আছে, কুঁহিয়াৰ আছে, কিন্তু সৰ্বসাধাৰণতে নৱমী দিনা মহাবলি হয়। মহাবলি দিনা প্ৰথমতে ম’হ বলি দিয়া হয়, ম’হ বলি দিয়াৰ পিছত ক্ৰমান্বয়ে বাকীবিলাকো বলি দিয়াৰ ক্ৰমান্বয়ে আৰম্ভ হৈ যায়। যিহেতু আজিৰ দিনটো যথেষ্ট পবিত্ৰ বুলি গণ্য কৰা হয়, আমি দেখিছোঁ এটোপেটোপকৈ বৰষুণো পৰিছে এই পুৱাৰ সময়ছোৱাত। হয়, আপোনালোকে জানে মা দুৰ্গাৰ আশীৰ্বাদ সঁচাকৈ আজি পবিত্ৰ দিন। এই পবিত্ৰ দিনটোত ভগৱান মানে প্ৰভুৱে বিচাৰিছে যে অলপ পবিত্ৰ কৰি দিওঁ। সেই দুই এটুপ বৰষুণ পৰিছে, বিশ্বাস আছে খুব কম সময়ত বতৰ সুস্থ আৰু সবল হ'ব। নিখন্দে আপোনাক ধন্যবাদ জনাইছোঁ। মই কিছু দৃশ্য দেখুৱাম, যিহেতু ম’হ বলি দিয়া হ'ব ঠিক 10:11 আৰু তাৰ বাবে যিখিনি যাৱতীয় প্ৰস্তুতি, সেই প্ৰস্তুতি এই ধৰণে যথেষ্ট তৎপৰতাৰে ইয়াৰ দেৱালয় যিসমূহ কৰ্তৃপক্ষ আছিল বা দেৱালয়ৰ যিসকল উদ্যোক্তা আছিল। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।